ঢেকিয়া হাত যত নাই রাখ ভূত জলকীয়া ধনিয়ার পাত খাব বহিলে হে রাম মা। আজি বহুত অসমতে সিঙ্গার আছে যে বহুত ভাল গায়, সেই সকল সিঙ্গার কিন্তু নাম নাই, নাম নাই বা এখন কমিটিয়ে 1 লাখ টাকা দিও নামতে, হয়তো কারবাক 4-5 লাখও দিছে, হিট বুলি দিছে যে আজি সময়খিনি হৈছে হিটৰ সময়। কিন্তু মই নাভাবো যে তেওঁলোক হিট হোৱা নাই কাৰণে তেওঁলোকৰ ভাল কামৰ মূল্যায়ন নাথাকিব বুলি। আজিৰ পৰা 40 বছৰ পাছত যেতিয়া মানুহ সুঁৱৰিব অসমীয়া সংগীত, অসমীয়া সংস্কৃতি, তেতিয়াহ'লে সেইখিনিহে নামলৈ আহিব, তাৰমানে ঠিকে কৈছে, থাকি যাব, মোৰ সেইটো আশা। হয় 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 ঠিকে কৈছে। যে কি নহওক, বৌ অনুপম দা এজ এ মিউজিচিয়ান, এজ এ সিংগাৰ খুবেই ভাল, কিন্তু এজ এ পতি বা এজ এ স্বামী আপোনাৰ কেনেকুৱা, তেওঁ মানে আপুনি কিমান নম্বৰ দিব বাৰু 10ৰ ভিতৰত? হাজবেণ্ড হিচাপে 9 দিম। 9 দিব? 1 নম্বৰটো কিহত কাটিলে? 1 নম্বৰটো লেজি, যে লেজি যে এইটো কাট খাই গ'ল, নহ'লে পুৰা টেনে পালে হয়। আচ্ছা, আৰু অনুপম দা আপুনি কিমান দিব তেখেতক? মই 9 দিম। আচ্ছা, 1 কিহত কাটিব? 1টো মানে কি হৈছে, তেওঁৰ সব কথা ভাল, তেওঁ যিটো নেতৃত্ব ল'বলৈ সেই নেতৃত্বটো ল'ব নোৱাৰে। চাপ'জ মই আজি ডি ৱাইৰ এই অনুষ্ঠানটোৰ কাৰণে কিমান ৰিকুৱেষ্ট কৰিবলগীয়া হৈছে, তাৰপিছত মই আকৌ মণিক ফোনটো লগাই দিছো, মণিয়ে ফোনটো কৰিছে, তাৰমানে কেমেৰা সন্মুখত নোলায়, তেওঁ যে ইমান মানে অল ইণ্ডিয়াত কিমান বিহু নাচিছে, তাৰপিছত চিৰিয়েল কৰিছে, চিনেমা কৰিছে, তাৰপিছতো ইমান মানে হেৰি কৰিবলগীয়া হয়, টানি আজৰি আনিবলগীয়া হয়। এতিয়া মই বাকী অনুষ্ঠানবিলাকতো যেতিয়া তেনেকুৱা চাপ'জ নিজৰ ফেমিলি থাকিব লাগে, তেনেকুৱা অনুষ্ঠানবিলাক মই বাদেই দিওঁ, মই নকৰোঁ, মন নকৰোঁ। এইবাৰ আহিলে নহয়, এইবাৰ আৰু সংকোচ ভাৱ নকৰে, আৰু এইবাৰ পুৰা যাব, এইবাৰ আপুনি নিশ্চিন্ত থাকক, তাৰপিছতে সুধিলে আপুনি 10ৰ ভিতৰত 10 বুলিয়ে ক'ব পাৰিব। সেইটো হয়, দিগদাৰ পায়। আৰু বৌ অনুপম দা ইমান ব্যস্ত থাকে, তাৰ মাজতে পঢ়া শুনা, ল'ৰা ছোৱালী পঢ়া শুনা বা ঘৰৰ অন্য কাম বা দায়িত্ব, এইখিনি ক্ষেত্ৰত মানে অনুপম দাই আপোনাক সহায় কৰেনে, নে এইখিনি গোটেইখিনি আপুনি নিজে চম্ভালি আছে? নহয়, পঢ়া শুনাটো চাব নেচায় বাৰু, সেইটো বচাবলৈ সময়ো নহয়, কিন্তু বাকী দায়িত্ব কিন্তু নিজৰ দায়িত্বখিনি পুৰা ভালকৈ মানে পালন, বজাৰ সমাৰ পৰা তাৰমানে বজাৰ কৰি ভাল পায়, যে আমি বজাৰ কৰিলে পচন্দ নহয় তাৰমানে। আচ্ছা, তোমালোকে এইটো আনিলা, এইটো এনেকুৱা হ'ল, এইটো এনেকুৱা আনিব লাগিছে, সদায় এটা অবজেকশ্যন থাকে। গতিকে মই মানে মাছ মাংসৰ কিমান দাম কি, ভালকৈ মাছ চাই মোক যদি কিনিব দিয়ে মই ঠগ খাম, তাৰমানে মই নাজানো, তাৰমানে মই কৰিয়েই পোৱা নাই। আচ্ছা, ৰেডিমেড কিবা আনিব লগা হৈছে সেইটো মই একদম ধুনীয়াকৈ পাৰিম, বা কাপোৰ কিনিব যাব লগা হৈছে বেলেগ কথা, কিন্তু এই ঘৰুৱা আহি চব্জি পাচলিৰ পৰা আদি কৰি মানে বজাৰ কৰি খুব ভাল পায়। আচ্ছা, গতিকে যেনেকৈ ৰান্ধি ভাল পায় তেনেকৈ বজাৰ কৰি ভাল পায় ন, নিজৰ বস্তুখিনি এনেও অনুষ্ঠান প্ৰগ্ৰামবিলাকৰ পৰা আহিলোঁ, বজাৰ দেখিলে নামি পেলাই কৰিবলৈ মন যায়, গতিকে মই কৰোঁ, এনেকুৱা লাগে যেন গাড়ীখন আৰু জেগা থাকিলে আৰু লৈ গ'লোঁ। আচ্ছা, তেনেকুৱা ধৰণৰ হয়। এতিয়া আমাৰ খানাটো কিমান দূৰ আগবাঢ়িছেগৈ? অলমষ্ট ধনিয়া কাটিব, এইয়া লওক, বৰ মাংস সিজিছেনে? মাংস সিজিছে, মোৰ প্ৰায় হওঁ হওঁ আৰু, ধনিয়াখিনি ডাইৰেক্ট ইয়াতে কাটি দিম, কাটি দিব পাৰে, তেতিয়াহ'লে আমি এটা বিৰতি ল'ব পাৰোঁ আৰু ন? নিশ্চয়। গতিকে দৰ্শকসকল দেখিছে আমাৰ খুব ধুনীয়াকৈ ইতিমধ্যে তৰকাৰী হৈছেগৈ, গতিকে এতিয়া আমাৰ বেছি দেৰি ৰৈ থকাৰ কোনো কথাই নাই, আমি এতিয়া টেবুলত বহিব পাৰোঁ, আমি এইখিনিতে এটা চমু বিৰতি লৈ লওঁ, বিৰতিৰ পাছত পুনৰ উভতি আহি আছোঁ। ঢেকিয়া হাত যত নাই ৰাখ ভূত জলকীয়া ধনিয়াৰ পাত খাব বহিলে হে ৰাম মা। ঢেকিয়া হাত যত নাই ৰাখ ভূত জলকীয়া ধনিয়াৰ পাত খাব বহিলে হে ৰাম মা। কণ্টেক্ট বিৰতিৰ পাছত পুনৰ উভতি আহিছোঁ আমাৰ অনুষ্ঠান পাভজোৰালৈ, আৰু দৰ্শকসকল আজি আমাৰ মাজত উপস্থিত আছে পাভজোৰা অনুপম শইকীয়া আৰু লগত আছে তেখেতৰ সহধৰ্মিনী, আৰু ইতিমধ্যে অনুপম দা আৰু বৌয়ে খুব সুন্দৰভাৱে মাছৰ বইল আৰু লগতে কুকুৰা মাংস তিল দি আমাৰ আগত বনাই দেখালে, গতিকে আপোনালোকেও নিশ্চয় এবাৰ এবাৰ নিজৰ পাকঘৰত যাবই বনাবলৈ, কিন্তু তাৰ আগতে মই খাই ক'ম আপোনালোকক যে কেনে হৈছে, গতিকে অনুপম দা বৌ
খুব ভাল লাগিছে ইমান ধুনিয়া লাগিছে রংটোয়ে মানে বঢ়িয়া লাগিছে বোর রংটো ভাল লাগিছে অনুপম দার বয়ল মাছত জুনকিটা একদম কালারফুল রঙা নীলা উলাই পৰিছে ভাল লাগি গৈছে ধনিয়া বিলাহি কালার রং আচ্ছা অনুপম দা ইমান সুন্দর এটা পরিবেশ আর আপুনি আহিছে গটিকে ভাত খাই খাই আপোনাৰ কণ্ঠত অকণমান এফাকি এই পরিবেশটো লৈ কিবা এটা যদি শুনিবলে পাওঁ আমাৰো ভাল লাগিব এই পরিবেশটো লৈ বুলি কলে পরিবেশটো লগত মিলা হ'ব লাগিব আচ্ছা ঠিক আছে মই অকণমান গুনগুনাই দিছো পৰা আগতে বাহরে গজালি খরি সারে হাত বরখি তো পাও গই পাওই নে কি মাস বহুদিন খোয়া নাই পোড়া পিতি কানল তেঙারে ভাত ভনি জুতি লগাই ভনা দিয়ে হাস মিনা কি কইছো ও ভনি জুতি লগাই বনা দিয়ে জুতি লগাই তো বনাইছে আপোনালোকে হে আসলে বনাব লাগিছিল মই জি কি নহক আপোনালোকে জুতি বনা জুতি লগাই বনাইছে যেতিয়া মই জুতি লগাই হাস খাও আমি একেলগে আৰম্ভ কৰো অনুপম দা তোমাৰ আছে পাকঘৰলে আহি আছে কৈ আপ্লুত হৈছো আচ্ছা বহুত ধুনীয়া পাকঘৰ ভাল লাগিছে মোৰো আপোনালোক দুইজনকে পাইছো ইমান ব্যস্ততাৰ মাজত আপোনালোক যে আহিছে মই প্ৰথমে অনুপম দাই বনুৱা বয়ল মাছটো দি অকণমান ভাত খাই চাওঁ দেই ঠিকে আছে বেলেগ ভাল হৈছে দে থ্যাংক ইউ বঢ়িয়া মই কোন খাই চাওক সুন খাই ভাল পাই বল মাছ কেতিয়াবা বঢ়িয়া হৈছে ন জ্বলা হৈছে বিৰাট বঢ়িয়া হৈছে কি হয় বা আপোনাৰটো মোৰ একদম কৈছোঁ ৰংটো দেখি মুখা মুখা কৈ আছে বৌয়ে দিয়া কুকুৰা মাংস তিল দি খাওঁ দেই মই এইটো খাই বৰ ভাল পাওঁ কুকুৰা মাংস বৌ সাংঘাটিক হৈছে সঁচাই কৈছো আপুনি খাই চাওক নিজে এপাৰ বিৰাট ভাল হৈছে বিৰাট ভাল হৈছে মানে মিনাক্ষী আচলতে বহুত বহুত ধন্যবাদ দিব লাগিব ন কাৰণ বিৰাট ভাল হৈছে ঘৰত এসাঁজ খোৱাৰ যে উল্টা হ'ল ন কথাটো কিন্তু উল্টা হ'ল খোৱাব লাগিছিলে কোনে খুৱাইছে কোনে কিন্তু মই আপোনালোকৰ লগত যদি মই বনাই থাকিলোঁ হয় মই প্ৰশ্নবিলাক কৰি থাকিবলৈ মোৰ দিগদাৰ হ'ল হয় নহয় এতিয়া মই ভাবি ভাবি কথাবিলাক উলিয়াইছোঁ আচ্ছা অনুপম দা বৰ্তমান ইমান ছিংগাৰ আহিছে হা তাৰ মাজত আছে নীল আকাশ ভৃগু কাশ্যপ ঐশ্বৰ্য বৰপাত্ৰ এই তিনিওজনৰ নিজৰ নিজৰ প্ৰতিভা স্থায়ী আপুনি কোনজনক কেনেকৈ ৰেংকিং দিব বাৰু যদিও আমাৰ মানে এটা সামূহিক এটা মানে বদনামো আছে যে আগৰ নিচিনা গানবিলাক নহয় কিন্তু মই তেনেকৈ নাভাবো কথাটো সময়ৰ লগত খাপ খোৱাকৈ যোনে যেনেকৈ পাৰে নিজক এষ্টাব্লিছ কৰিবৰ কাৰণে সকলোৱে কামখিনি কৰিছে তাৰ মাজত চবেই ভাল কামো কৰি আছে কিন্তু তাৰ ভিতৰত মই ভইচৰ ষ্ট্ৰাকচাৰৰ কথা যদি ক'বলৈ যাওঁ তেতিয়াহ'লে নীল আকাশৰ চবতকৈ ওপৰত বুলি ক'ব লাগিব কাৰণ মানে কণ্ঠৰ যিটো শক্তি শক্তিটো তেওঁৰ সেইমতে স্বাস্থ্যটো আছে নীলৰ সেই কেপেবিলিটিটো আছে সেইটো ক্ষেত্ৰত অকণমান আগৰণুৱা গতিকে আৰু এটা কিন্তু ভাল খেলিব আৰু চবেই গোটেইখিনি আৰ্টিষ্টেই আল্টিমেট আজিৰ সময়ত আমাৰ ষ্টুডিঅ'তে কাম কৰে টেম্পটেশ্যন ষ্টুডিঅ' তাৰোপৰি মই এইকাৰণে ক'ব পাৰিছোঁ কাৰণ মই এতিয়া নিজে গোৱাৰ উপৰি মুম্বাইৰো যথেষ্ট সংখ্যক শিল্পীক গীত গোৱালোঁ মুম্বাইৰ চানক প্ৰথম অসমীয়া গীত মই গাইছোঁ কে কেক মই অসমীয়া গীত গাইছোঁ খালগুলি কথা প্ৰথম মই গাইছোঁ জাভেদ আলি গাইছোঁ প্ৰথম উদিত নাৰায়ণ কুমাৰ চানো তেখেতসকলে আগতে গাইছিলে চান্দা শৰ্মাও গাইছে মোৰ লগত তেওঁলোকে আগতে গাইছে মিউজিক তাৰপাছতো মোৰ লগত গাইছে তেওঁলোকৰ যিটো ছিংগিঙৰ তাৰমানে ষ্টাইল সেই বস্তুটো আজিৰ প্ৰজন্মই বৰ ধুনীয়াকৈ এডপ্ট কৰিব পাৰিছে অপেন ছিংগিং গতিকে সকলোৰে নিজস্ব এটা বৈশিষ্ট্য থাকে সেই বৈশিষ্ট্যত সকলোৰে ৰজা আচলতে তাৰ মাজত মই কথাটো এইকাৰণেই ক'লোঁ নীলক যে বেছি শক্তিশালী বুলি কাৰণ সেই বস্তুটো মই ইমান বছৰ এক্সপেৰিয়েঞ্চৰ পৰা পাইছোঁ আৰু বৌ আপুনি যিহেতু
দাদা হাতৰ ঘৰলে প্ৰথমবাৰ বিয়া হৈ যেতিয়া আহিছিলে এজনী নবৰী হিচাপে কিবা অসুবিধা সন্মুখীন হ'ব লগা হৈছিল নেকি বা এডজাস্ট কৰোঁতে আপোনাৰ অলপ দিগদাৰ হৈছিল নেকি নাই নাই তেনেকুৱা একো হোৱা নাই সবৰ সবেই মোক খুব ভালকৈ আকোৱালি লৈছে আৰু কিবা অসুবিধা হৈছে যদি মোক ভালকৈ বুজাই দিছে বা সেইকাৰণে মোৰ এডজাস্ট হ'বলৈ বিশেষ সময় প্ৰয়োজন হোৱা নাই সব নিজৰ নিচিনাই হৈ গৈছে তিল মাংসটো বৰ টেষ্টি হৈছে বিৰাট টেষ্টি হৈছে বৰ বেছি নম্বৰ পাইছে নেকি আজি খানা বনোৱা ভয়হে লাগি আছে আৰু লগতে বৌ আপুনি কি ভাবে আপোনালোকৰ সংসাৰখনকে 13 বছৰ চলি আছে গতিকে 13 বছৰে এখন সংসাৰ মানে ভালদৰে লৈ যাবলে দুজনৰ মাজত বহুতো কথা থাকে বহুতো কিছুমান ধৰিবলগীয়া কথা থাকে কিছুমান এৰিবলগীয়া কথা থাকে তাৰ মাজত আপুনি কি ভাবে যে কি থাকিব লাগে আসলে দুজনৰ বুজাবুজিটো খুব দৰকাৰ আৰু মানে বিশ্বাস আৰু কোনো কথাটো ইজনে সিজনৰ কথাটো মানে মোৰ মতে দেই কথাটো মানে সদায় খোলা খুলি হলে ভাল ভাল মানে ইজনৰ পৰা সিজনে একো কথা লুকুৱাব নালাগে নালাগে যেতিয়া কেতিয়াবা পিছত বিপদত পৰিবলগীয়া হলেও দুজনে দুজনক সহায় কৰিব পাৰে মই সেইটোৱে ভাবোঁ বিশ্বাসটো খুব দৰকাৰ দৰকাৰ আৰু দাদা আমাৰ মানে ভাল মানে আমি ঘৰ জন্মনি বুলি মাতে বুক গতিকে তেওঁক সেইটো ক্ষেত্ৰত মানে কমফৰ্টেবল মইতো চাপোজ কিছুমান সংসাৰ দেখা যায় যে সৰু সৰু কথা লৈ পেলাই বহুত ডাঙৰ কিবা এনেকুৱা নিচিনা হৈ যায় কিন্তু অসমত ভিচিডি বুলি ক'লে ভিচিডি প্ৰথম মৰমজান ভিচিডি 2004ত ভিচিডি ফৰ্মেটটো আল্টিমেট আমিয়ে প্ৰথম হেৰি কৰিছিলে গতিকে তাৰপাছত গামোচা মাইনা মৰমজানৰ প্ৰত্যেক বছৰ চুইচ বা ফাগুন তেওঁ ভাল পায় তুমি নাজানিলো গানটো ফাগুন এটা এলবামত আছিলে সেই তেতিয়া আমি চিত্ৰনাট্য কৰিছিলোঁ গান কৰাৰ উপৰিও গতিকে তেতিয়া এটা এটা চিডুলত আমি গোটেইখিনি মানুহৰ লগত এটা ইউনিট লৈ পেলাই বাহিৰত 15-20 দিন থাকিবলগীয়া হয় তো তেওঁ কোনো ধৰণৰ কোনো চাছপেক্ট বা কোনো সন্দেহ নকৰিছিলে কোনো ধৰণৰ বস্তু নাছিলে মোৰ ছোৱালীৰ জন্ম হওঁতে জন্ম হোৱাৰ 4 দিনৰ পিছত মই যেতিয়া ঘৰ আহি পাইছোঁ হস্পিটেলৰ পৰা সেই 4 দিনৰ পিছৰ পৰা মানে ঘৰত নাই আচ্ছা ঠিক কিমান 15-20 দিনৰ কাৰণে নাই তেতিয়া কি গুণগুণ নে কিবা এখন শ্বুটিং চলিছিল গতিকে নাইকে এৰা ধৰা মাজেৰে মানে লৈ যাব লাগিব ন কিছুমান কথা উঠে কেতিয়াবা উঠা নহয় কিন্তু এডজাষ্ট কৰিবলগীয়া হয় হৈ যায় যি কি নহওক দাদা বৌ দুইজন আমাৰ অনুষ্ঠানলৈ আহিলে ইমান সুন্দৰভাৱে ৰন্ধাৰ লগতে মনৰ কথা আমি কিছুমান পাতিব পাৰিলোঁ ইজনে আনজনক নিশ্চয় এই অনুষ্ঠানটোৰ পৰা বেছি বুজিবলৈ আৰু আপোনালোকেও সুযোগ এটা পালে গম পালে যে মোক কিমান জানে কিমান বুজে সেই কথাটো গম পালে গতিকে অশেষ ধন্যবাদ আমাৰ অনুষ্ঠানলৈ অহাৰ বাবে খুব ভাল লাগিলে আপোনালোকৰ লগত কথা পাতি মোৰ বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ মানে তোমাৰ ইমান ধুনীয়া পাকঘৰটো আৰু ইমান বিলাক শিল্পী আছে তাৰ মাজত যে মোলৈ অকণমান মনত পেলাইছে সেইকাৰণে DIY জোনাক সকলোকে বহুত বহুত ধন্যবাদ আৰু এণ্টাৰ টিম ভাল লাগিলে গতিকে দৰ্শকসকল সঁচাকৈ কৈছোঁ তিল দিয়া মাংস আৰু লগতে বইল মাছ আপোনালোকেও নিজৰ নিজৰ জুহালত এবাৰ বনাই চাব বিৰাট টেষ্টি আৰু খাই মোক জনাবলৈ নাপাহৰিব কেনে পালে নিশ্চয় ভালেই পাব কিন্তু এতিয়া সময় হৈ গৈছে আজি মোৰ অনুষ্ঠানৰ পৰা বিদায় লোৱাৰ আমি অহা সপ্তাহত পুনৰ আহিম এটা নতুন পাভজোৰালৈ গতিকে আজিলৈ বিদায় লৈছোঁ ধন্যবাদ খুতৰা মানি মুনি লাইল ফা কসু থুরি পুঠি মাছ কন্দি নাহি ঢেকিয়া হাত চতনাই ডাক ভূত জলকীয়া ধনিয়ার পাত খাব বহিলে হেরাব মা পাতুয়া হাত দুয়ো মিলি মনৰ দুয়ার খুলি মৰমৰ কথা কল মৰমৰ ভুকি দিব ভুকৰ মৰমে দিব ঢেকিয়া হাত চতনাই ডাক ভূত জলকীয়া ধনিয়াৰ পাত খাব বহিলে হেৰাব মা